এছ আৰত কমপ্লেইন দিয়াটো এটা জাতীয় দায়িত্ব আছে অসমত সকলোৱে জানো যে অসমত বাংলাদেশী মিয়া আহিছে যদি এছ আৰত এজনেও নটিছ নাপায় তাৰমানে মিনিংটো কি হ'ব যে অসমত কোনো বিদেশী নাগৰিক নাই সেইকাৰণে বিজেপিৰ কৰ্মীসকলে যাক বিদেশী বুলি সন্দেহ কৰিছে তাৰ ওপৰত কমপ্লেইন দিছে চৰকাৰ বা নিৰ্বাচনী আয়োগে বিবেচনা কৰিব কিন্তু আজি যদি আমি এখনো কমপ্লেইন নিদিওঁ কালি যদি কোনোবাই কয় অসমত বিদেশী আছে তেতিয়াহ'লে তেওঁলোকে কি ক'ব যদি বিদেশী আছিল এছ আৰত কিয় এখনো কমপ্লেইন নগ'ল গতিকে এছ আৰত কমপ্লেইন দিয়াটো এটা জাতীয় দায়িত্ব আছিল অকল বিজেপিৰে নহয় বাকী দল সংগঠনৰো দায়িত্ব আছে কিন্তু দুৰ্ভাগ্যবশতঃ বাকী দল সংগঠনৰ পৰা কমপ্লেইন নগ'ল তাৰ মানে কি বুজাই দিলে যে অসমত বিদেশী নাহি কিন্তু বিজেপিয়ে অকল মুখে দিয়া কাম নকৰে হাতে কামেও কাম আমি যেতিয়া বিদেশীৰ বিৰুদ্ধে আছো মানে আছোঁৱেই সেইকাৰণে আমাৰ কাৰ্যকৰ্তাসকলে পাঁচ লাখতকৈও অধিক বেছি কমপ্লেইন দিলে নহ'লে সকলো স্বদেশীয়ে হৈ গ'লে এটলিষ্ট আজি বিজেপিয়েতো চেষ্টা কৰিছে অসমখনত এটা অন্তত অসমীয়া মানুহে এতিয়াও আত্মসমৰ্পণ কৰা নাই সেই কথাটো আজি বিজেপিৰ কাৰ্যকৰ্তাসকলে প্ৰমাণ কৰিছে এছ আৰ